এক নতুন আঞ্চলিক দল গঠন করিলে সাংসদ অজিত ভূঁইয়াই সংগ্রামী মঞ্চৰ মাত্র কেইজনমান ব্যক্তিক লৈ বুধবাৰে সাংসদজনে সংবাদমেল যোগে ঘোষণা কৰিছিল তেওঁৰ দলৰ নাম তাৰ পিছতে ৰাজনৈতিক মহলত প্ৰতিক্ৰিয়া মাত্র চাৰিজন মানুহক লগত লৈ দল খুলি অজিত ভূঁইয়াই বিশ্ব অভিলেখ সৃষ্টি কৰিছে বুলি কটাক্ষ অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ এটা নতুন আঞ্চলিক রাজনৈতিক দল খুলেছে মই ভাবিছো মই অনুভব করছো যে বিশ্ব অভিলেখ অজিত ভূঁইয়াই ভঙ্গ করছে কারণ এখন ব্যানার আর তিনজন মানুষ এটা রাজনৈতিক দল অজিত ভূঁইয়াই সচাই বিশ্ব অভিলেখ ভঙ্গ করেছে অসম জাতীয় দল নামেৰে গঠন কৰা দল সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীকে ধৰি ভিন্নজনে অজিত ভূঁইয়াৰ দল সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া অজিত দাই কিবা কিবি কৰি থাকে জাতীয় জনতা দল অসম কোন কোন আছে অজিত দাই কিবা কিবি কৰি থাকে আৰু